কেতিয়াও শান্তি নাপাব। মই মই বহুত বেয়া দেউতাক। আনকি আনকি তোমাক মাৰিবলৈ মই ময়ে গুণ্ডা লগাইছিলোঁ। মই নিজকে কেতিয়াও ক্ষমা কৰিব নোৱাৰিম। তাই যিমানে বেয়া ছোৱালী নহওক কিয় মৰিলো মোৰ বাবে। যি হল ভালেই হল। এতিয়া হয়তো তাইক পাহৰি যাবলৈ দুদিনমান অকণমান কষ্ট হ'ব, কিন্তু শান্তি পাবা। কাইলৈ গৈ মই তোমাৰ ৰুমটো চাফা কৰি থৈ আহিম। মিছামিচি বাইজনীক পইচা দিব নালাগে, সেইকাৰণেতো কওঁ একেলগে থাকো বুলি। তুমিহে মানুহে কি ক'ব? তুমি মোক ভাল পোৱা আৰু ময়ো তোমাক, হাজাৰ হ'লেও আমি বিয়া পাতিমেই। সেই মন্দিৰলৈ গৈ কাইলৈ আমি বিয়া পাতি ল'ম। এই কিবা এটা শিক্ষা দিব লাগিব। মই ভাবি পালোঁ কি কৰিব লাগিব। কি? তাই দেউতাকক ডিটেইলছ কওঁ। ছাৰ, এক্সিডেণ্ট হৈছে। শ্বি ইজ ন' মোৰ। চব চব মোৰ গাত ভুল। গেম খেলিবলৈ গৈছিলোঁ। মই মাৰিছো তোমাক। মই মোকো মাৰি নিয়া ছায়া, মোকো মাৰি নিয়া। মোক অকল ঠগিবলৈহে পৃথিৱীলৈ আহিছিলা। ঠগিনো কি পালা? মোক কোৱা ধামৰা কৰি পেলালা। তোমাক ঘূৰাই পোৱাৰ আশাৰে তোমাৰ পিছে পিছে দৌৰি আছিলো। এতিয়া কিয় একেবাৰে গুচি গলা? ছায়া, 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 ছায়া মাতটো শুনিছো মই। ছায়া মৰা নাই, ছায়াৰ মাতটো শুনিছো মই। ছায়া নাই মৰা, ছায়া, ছায়া। মই জিতকেই তোমাৰ ওচৰলৈ একেবাৰে গুচি আহিলো। ঠিক ঠিক, ছায়া নাই মৰা, ছায়া নাই মৰা। মই গম পাইছিলো তুমি জিতকেৰি মোৰ ওচৰলৈ আকৌ উভতি আহিবা। ছায়া, ছায়া, ছায়া,
এতিয়া এনেকৈ মন মাৰি বহিয়ে থাকিবানে? আজি বাৰু মই তোমাক ভাত খাবলৈ জোৰ নকৰোঁ, নিজক চম্ভাল আজি। তুমিও ভাত নাখালা? কেনেকৈ নুখাওঁ মা? নিজকে বহুত দুখী দুখী লাগি আছে। জন্ম, মৃত্যু, বিবাহ কোনেও ক'ব নোৱাৰে। তুমি দুখী নহয় জিত? মোক অলপ অকলে থাকিবলৈ দিয়া মা। পাৰিলে অকণমান শুবলৈ চেষ্টা কৰা। কেনেকৈ কেনেকৈ শুম মই? ছায়াৰ মুখখন সন্মুখত অনুবৰ্তী ভাই থাকে। কি কৰা? পৰিবা? নামা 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 নামা। পৰিলে একো নাই, তুমি আছা নহয় ধৰিবলৈ। সেয়াতো এনি টাইম এনি মোমেণ্ট গোটেই জীৱনৰ বাবে। এতিয়া নামা, চাওঁ হাত দিয়া। ভাল ছোৱালী। Yes, I am. কি কি যে নাম পাইছো তোমাৰ পৰা। আৰু নাম দিম, শুনিবানে? মই তোমাক কিবা এটা সুধিব খুজিছিলো। সুধা। তুমি মোক কিমান ভাল পোৱা সঁচা কবা কিন্তু। সঁচা কম? মই তোমাক বহুত ভাল পাওঁ। ইমান ভাল পাওঁ যে ইমান ভাল পাওঁ তাৰ তুলনাই নাই। বাস, দুটা লাইনত শেষ। তোমাৰ পৰা নো আৰু কি এক্সপেক্ট কৰিম? অ'কে, টু মার্কস আউট অফ 10। অনলি টু? বাৰু, তুমি মোক কিমান ভাল পোৱা? Yes, এইটোহে তুমি 10 মাৰ্কছৰ কুৱেশ্যন কৰিলা। মই তোমাক, তোমাক মই কিমান ভাল পাওঁ? কনফিউজড? না, তোমাক মই কিমান ভাল পাওঁ জানা? সৌ যে আকাশখন দেখিছা, তাত থকা ডাৱৰবোৰ হবলৈ যিমান পানী কণিকা লাগিছে নহয় সিমান। সৌ তাৰ পৰা সৌ তালৈ যিমান বতাহ বৈ আছে সিমান। আৰু আৰু ছায়া,
ছায়া হন্দুৰাম, মই হঠাৎ তললৈ পৰি যাওঁ বুলি তুমি যিমান ভয় খালা, মই তোমাক সিমান ভাল পাওঁ। তোমাৰ মনৰ পৰা ছায়াৰ নাম আৰু ছায়াক মচি পেলোৱা জি। ছায়া, ছায়া, জি, মা, কি হ'ল জি? মা, কি হৈছে? ছায়া আছিল মা, ছায়া, ছায়া মোৰ লগত কথা পাতিছিল মা। জিত, জিত, এয়া তোমাৰ ভ্ৰম জিত। জিত, চাওঁ তুমি বহাচোন, বহা। জিত, ছায়া আহিব নোৱাৰে জিত, তাৰ মৃত্যু হৈছে। নহয় মা, তাই আহিছিল, মই ইয়াতে আউজি শুই আছিলোঁ, তাই তাতে বহি আছিল মোৰ কাষত, তাই মোক মাত দিছিল মা, তাই আহিছিল মা, তাৰ পৰা মই ইয়াতে বহি আউজি শুই আছিলোঁ আৰু তাই তাত বহি মোক মাতিছিল মা। জিত, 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 তুমি সুস্থ হোৱা জিত। কিন্তু, কিন্তু, আৰু তুমি মানি লোৱা ছায়াৰ মৃত্যু হৈছে, মৰা মানুহ উভতি আহিব নোৱাৰে জিত। কিন্তু তাই মোক মাতিছিল মা। জিত, জিত, ছায়া তোমাৰ মনত ঠকৰ বহি গৈছে জিত, মচি পেলোৱা, মচি পেলোৱা তাইক, তোমাৰ মনৰ পৰা ছায়াৰ নাম আৰু ছায়াক মচি পেলোৱা জিত, মচি পেলোৱা। মা, কোনফালে যোৱা জি? দোকানলৈ। ইমান সোনকালে? দোকানত বহিলে হয়তো মনটো ভাল লাগিব। ব্ৰেকফাষ্ট? নাই, খাবলৈ মন নাই। আহোঁ। জি তেনেকৈ ভাগি পৰিলে কেনেকৈ হ'ব? মোৰ চকুৰ আগত তাক মই এনেকৈ চাই থাকিব নোৱাৰোঁ। জিতক আপুনি শক্তি দিয়ক, আপুনি সাহস দিয়ক তাক। সি এনেকৈ মন মাৰি থাকিলে সকলো উকা উকা হৈ যাব।